Good morning. Kalipaku. Yeah. Pokat hubole start koisu mane doctor kase bisona ekdom ei bole aru sidha pokat hubole. To etia 9ta bajile hui uthute 9ta nohoy 7:30 bajile hui uthute mane bisnangona pa uthi meli ahote 9ta bajile garu mukha dhui uthilu utpole banaise heri গরম পানি কইবলে গছতা পানি গ্লাস খোয়া খাইলো আর মোটো তো আগপাই আসলে ককালর বিহ নহয় অ্যাকচুয়ালি মো ভাগর জিতা রাজার আসলে যে মই কলিকতা থাকুতে মই মানে হেৰি গদুর পানি বটল ডাঙিছিল তেতিয়াই দুখ পোয়া আর তো হেতু কারণে মোর ভাগর হাড়ি ডালন মানে না স্পন্ডেলাইটিসর মানে অকমান হেৰি পাইছে তার পিছত আর হাড়ি ডাল মানে অকমান এনেকা বেকা নিছনা হেৰি হৈছে তো হেতু কারণে মানে ডক্টরে কইছে আপুনি যিমান দিন লৈকে পারে হিমান দিন লৈকে মাটি ধুক মানে বিছনা কোমল ডান এইব কৈছে তো গতিকে সেইকাৰণে মাটিতে ষ্টাৰ্ট দিছোঁ আৰু হ'বলে আকৌ হ'লনে পানী গৰম হেৰি দিলে বনালানে আৰু ৱেট লছ কৰিবলৈ কৈছে যে তই এইটো কাৰণে আজি ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট দিছোঁ আৰু চাৰ্ট এখন দিছে দেই মানে এখন কেন ক'ত গ'ল বাৰু চাৰ্টখন হেৰি গৰম পানীৰ লগত এতিয়া নিম্বু উৎপলে বনাইছে তাৰপিছত ৰাতিপুৱা ব্ৰেকফাষ্টৰ পৰা দৰবৰ সেইখিনি ক'ত গ'ল বাৰু মই বিচাৰি লৈছোঁ তাৰপৰা দেখাইছোঁ এইখন পালোঁ এইখন পুৰা মৰ্ণিং ফুড চাৰ্ট ফৰ ৱেট লছ এইখন দিছে ৰাতিপুৱাৰ পৰা দেখিছেনে ৰাতিপুৱাৰ পৰা একেবাৰে গধূলিলৈকে আৰু এইখনে যদি মই ডায়েটিচিয়ানৰ ওচৰৰ পৰা আনিব গ'লোহেঁতেন নহয় তেতিয়া মই সেইটোত মই ইয়াৰ কাৰণে আকৌ এক্সট্ৰা পইচা দিবলগীয়া হ'ল এতিয়া কালি ডক্টৰজনে দি দিলে যে মই সেইটো কাৰণে বহুত ভাল পালোঁ মানে মই ভাবিছিলোঁ ডায়েটিচিয়ানৰ ওচৰলৈ যাম আৰু ৱেট লছ কৰিবলৈ কাৰণে মানে কি কি হেৰি মৰ্ণিং টু ইভিনিং নাইটৰ মানে মৰ্ণিং টু নাইটৰ যিটো মানে ৰুটিনটো তাৰ লিষ্টখন আনিমগৈ আৰু কালি এখন ডক্টৰে দিয়ে দিলে মইতো বিৰাট ভাল পালোঁ কালি ৰাতিপুৱা শুই উঠি প্ৰথমে গৰম পানী নেমু টেঙা আৰু মৌ জোল মিক্স কৰি পিনে খাবলৈ দিছে তো সেইটো ফাৰ্ষ্টতে খাই লওঁ উৎপল তুমি খালা ল'লা মানে উৎপলেও তাৰ মোৰ লগতে সি এনেই ষ্টাৰ্ট দিছে মানে তোমাকতো ডক্টৰে ৱেট লছ কৰিবলৈ কোৱা নাই তুমি কেলৈ খাইছা এনেই এনেই ফিগাৰ মেইনটেইন নেকি আজিতো তুমি যাব লাগিব কাপোৰ চাপোৰ ইস্ত্ৰি কৰাই নে কৰি ল'বা আজি মানে আমাৰ ককাইদেউ 10 মিনিটমানৰ কাৰণে হেৰিলৈ যাব অফিচলৈ যাব তো গতিকে সেইটোকে কৈছোঁ কাপোৰ চাপোৰ ইস্ত্ৰি কৰি ল'বলৈ বুলি আপোনালোকক মই আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো ভালে কুশলে আছে এতিয়া আহি গ'লোঁ মই কামত লাগিবলৈ আৰু প্ৰথমে খিৰিখন খুলি লৈছোঁ কাৰণ ডক্টৰে কৈছে যে ভিটামিন ডি ল'বলৈও কৈছে ৰাতিপুৱা সময় যিটো কুমলীয়া ৰ'দটো থাকে যে সেইটো ল'বলৈ কৈছে তো সেইটো কাৰণে খিৰিখন আগতে খুলি লৈছোঁ আৰু কি হয় ভিটামিন ডি প্ৰব্লেম থাকিলেও ধৰি লওক আপোনাৰ আগৰ কিবা বিষ চিষবিলাক থাকিলে যে তেতিয়া উকাই যায় তো সেইটো কাৰণে ডক্টৰে কৈছে ৰাতিপুৱা সময়ত পাৰিলে ভিটামিন ডিটো ল'ব অকণমান বুলি তো ময়ো বোলো সেই খিৰিকীখন খুলিয়ে কাম কৰোঁ তেতিয়া ৰ'দটো গাত লাগি থাকে কামখিনি কৰিও ভাল লাগে মোৰ যে কি হ'ল জানে নাই মোৰ চবতকৈ ভাল লগা বস্তুটোৱে ডক্টৰে মানা কৰি দিলে নহয় আৰু সেইটো আছে দেখুৱাই আছোঁ গাখীৰ চাহ আজিৰ পৰা সদায় ৰঙা চাহ খাব লাগিব নহ'লে ব্লেক কফি কালি ৰাতিপুৱা ভাবি ভাবি মানে মোৰ মাথাটোৱে বিষাই গৈছেগৈ তাৰপিছত এফালে ব্ৰেড ব্ৰাউন ব্ৰেড গৰম কৰিছোঁ এয়া ডিম বাছ এয়াই আমাৰ ব্ৰেকফাষ্ট 200 উৎপলৰ 200 মোৰ তাৰপিছত এয়া দুটা মানে আণ্ডা ইয়াত আছে কণী পিঁয়াজ এইখিনি ইয়াত হেৰি কৰিম আৰু অকণমান জাষ্ট হালকা ফ্ৰাই কৰিম আৰু তাৰপিছত সেয়াই আমাৰ ব্ৰেকফাষ্ট কালি ৰাতি ভাবি ভাবি যে মোৰ একদম মাথাটো বিষাই গৈছেগৈ মই কেনেকৈ এৰিম গাখীৰ চাহ কেনেকৈ এৰিম আগতে এবাৰ এৰিছিলোঁ কিন্তু তাৰপিছত আকৌ ধৰিলোঁ এতিয়া আজি মানে মই এতিয়া ৰাতিপুৱাৰ পৰা মোৰ মানে কামখিনি কৰিবলৈকে ভাল লগা নাই গাখীৰ চাহটো খাবলৈ মানা কৰি দিলে যে আজি কেমেৰামেন মই হয় আমাৰ মেইন কেমেৰামেনৰ আজি বোলে চেহেৰাটো অলপ বেয়া হৈ আছে মেকআপ চেকআপ কৰা নাই যিকাৰণে ওলাই নাই ভিডিঅ'ৰ কাৰণে মোক কৰিব লাগিছে আজি আমি জেগাত এটা গৈ আছোঁ 3টা বজাত টিকেট কৰিছোঁ আমি এতিয়া পাইছে আপোনাৰ চাওক কেনে বুজিলে 2:15 হ'লেই এইফালে গাড়ী ড্ৰাইভাৰ ওলাই ওলাই চব গৈছে কৈছোঁ অলপ সোনকালে পোৱাই দিব কাৰণে যদি টাইমটো শ্লটটো মিছ হৈ যায় চাগে আমি চাব নাপাম নেকি তেতিয়া আকৌ বাম্পাৰ গালি কেইটামান খাব লাগিব এতিয়া আমি এয়াৰপৰ্ট পাইছোহি কাৰণ আমাৰ ঘৰটো নহয় এয়াৰপৰ্টৰ পৰা বেছি দূৰ নহয় আমি আহোঁতে সদায় দেখোঁ কিন্তু মই ভাবোঁ দেই সদায় দেখুৱাম বুলি থাকি যায় তো আজি আপোনালোকক দেখুৱাই দিছোঁ এয়া প্লেইন ৰখিয়ে আছে তাৰপিছত এইফালে সেইটো আপোনাৰ হেৰিটো মানুহখিনি য'ত ৰখি থাকে যে সেইটো হয় আৰু এইটো হয় আপোনাৰ ইয়াত যিমান ফল মূল যিমান পেৰিচেবল আপোনাৰ যোনখিনি টেম্পাৰেচাৰত যোনখিনি ৰাখিবলগীয়া হয় চব এইটোলৈ আহে শাক পাচলি যি আহে ইয়াত আহে এইটোত সেইটো মিউজিয়ামটো খুলিলে কোনটো সেইটো মিউজিয়ামটো
আছে আয়াত আপোনাৰ কোমা আপোনাক নতুন এটা মিউজিয়াম খুলিলে আপোনাৰ 22 একৰ পৰা ষ্টার্ট হ'ব এটো নাম দিছে মিউজিয়াম অফ দি ফিউচাৰ আৰু মিউজিয়ামটো হৈছে এটো নতুনকে খুলিছে আৰু ইয়াত যে মানে নিউজ দিয়াতে ইয়াত নহয় এই সাইডৰ ফালে কোনবা এখন দৰজা খুল খাই যায় তাত যে এখন হৰু চার্টার প্লেন ধুনিয়াকে হুমাই যাব পাৰে মানে নিউজ দিছে তো আমি চাইছিলোঁ মানে নিউজতে চাইছিলোঁ হেইকে সাবলে হানে আহিব লাগিব সাবলে তুমি বনাইছা খাইছো মই তুমি খাজা কিন্তু এতিয়া আমি আহি অলমষ্ট আমি যলৈ আহিছোঁ যে তাৰ জেগাডোখৰত পাইছোঁহি আৰু ড্ৰাইভাৰজনেও আমাক একদম পূৰা টাইমত পোৱাই দিছেহি মানে আমাৰ অকণমানো দেৰি নহ'ল আৰু আজি আমি আহিছোঁ ৱৰ্ল্ডৰ সবতকৈ টলেষ্ট আৰু মানে ওখ আৰু ডাঙৰ হুইলটোত উঠিবৰ কাৰণে উৎপলে মানে পটককৈ টিকেট কৰি দিলে আকৌ মই আকৌ গমেই নাপাওঁহি টিকেট কৰিছে আৰু কৈছে বোলে ব'লা যাওঁ আজি ইয়ালৈ মই কৈছোঁ মোৰ মানে সেইকাৰণে অলপমান খং উঠিও আহিছিলে যে মই ভাবিছোঁ মই ভাত চাত খাই উঠিছোঁ অকণমান ৰেষ্ট লওঁ সি মানে পটাপট টিকেট কৰি দিছে বোলে ব'লা যাওঁ তো মই আৰু সেই পটাপট তেনেকৈ ওলাই মেলি আহিছোঁ পালোহি আমি পালোহি মই মানে কাকুৱে কিমান লৈছে টিকেটটো গম নাপায় সেইকাৰণে কৈ আছে বোলে বেয়া পাবলৈ ইমান দাম টিকেট কাটি আহিছে মই গমেই নাপাওঁ মই আমাৰ চামু এতিয়া খঙে উঠিছে ঠিকে আছে আজি মই ভিডিঅ' মই কৰিছো আমি ইয়ালৈ গৈ আছো এইটো আনন্দ মেলা চক্ৰ আনন্দ মেলা মানে এইটো দেখাম কিমান ডাঙৰ এইটো সবতকৈ ৱৰ্ল্ডৰ সবতকৈ লাৰ্জেষ্ট হয় এইটো গৈ আছো আমি আচল মানে কি আমাক কেইটা বজাত পঠিয়াই দিছে পুৰা টাইমত পঠিয়াই দিছে ঠিকছেনে 3টা বজাত আছে সি কিছু স্পীডত চলালে গাড়ী তেতিয়াহ'লে আমি গৈ আছো কিন্তু কথা এটা হ'ল মোৰ বেয়া যেতিয়া মুটিব লাগিছে মই বুজি পাইছোঁ জেগা আছে নহয় তাহলে এইকেইটা ভিতৰত যদি সোমাই থাকোঁ কেনেকৈ পেচাব কৰিম কাবলৈ এখন লৈ যাওঁ এইটো খালী ডবাটো আহি থকাটো দেখিছে যে এইটোতে আমি উঠিমগৈ এতিয়া মানে অলৰেডি আধা ইফালৰটো মানুহ উঠিলে এইটোত আমাৰ এইটোত আমি উঠিমগৈ আৰু ডবাটো যে ৰখি নাথাকে লাহে লাহে গৈ থাকে মুভ কৰি থাকে তো সেনেকৈ মুভ কৰি থাকোঁতে উঠিব লাগে প্ৰথমে মোৰ যে ইমান ভয় লাগিছিলে নহয় দেখি পিনে এইটো এই ফ্ৰণ্টৰ এখন দেখিছে যে এখন দৰজা হয় আৰু এইটোত কেবিনটোত মানুহ অলৰেডি উঠিলে এইটো লাক্সাৰী কেবিন হয় ইয়াৰ ভিতৰত আপোনাৰ দেখিছেনে ডাইনিং টেবুলো আছে ৱেটাৰ আছে আপোনাৰ চাহ কফি হেৰি বিয়েৰ মানে যি খায় আৰু তাৰ সেইটো ছাৰ্ভিচ দিব কিন্তু এই কেবিনটোৰ দাম অকণমান বেছি হ'ব মানে এইটো সেইটো লাক্সাৰী কেবিন হ'ব তো গতিকে ইয়াৰ দামটো বেলেগ হ'ব তেনেকৈ এতিয়া আমি আমাৰ কেবিনটোত উঠিবলৈ গৈ আছোঁ আমি নৰ্মেল কেবিনত কৰিছোঁ তো গতিকে আমাৰ কেবিনটো কোনো ডাইনিং এৰিয়া বা তেনেকৈ সেই নাই খালি ছিটিং এৰিয়া আছে বহিবলৈ কাৰণে জেগা আছে আৰু মানে সেই লাক্সাৰী কেবিনটোৰ নিচিনাকৈ মানে ডাইনিং টেবুল চেবুল নাই এতিয়া আমাৰ কেবিনটো লাহে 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 ওপৰলৈ গৈ আছে আপোনালোকে ধৰিব পাৰিছেনে বাৰু মানে এনেকৈ তলপা চালে মানেহে গম পোৱা যায় লাহে লাহে ওপৰলৈ গৈ আছে কিন্তু বহুত স্পীডত নাযায় আকৌ দেই কেবিনটো লাহে লাহে যায় আৰু এই গোটেই ৰাউণ্ডটো মাৰোঁতে যে 45 মিনিটছ লাগে মানে একদম পূৰা আমি য'ৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ যে তাৰ পৰা গোটেই ৰাউণ্ডটো পূৰা এক ৰাউণ্ড মাৰোঁতে 45 মিনিট লাগে তো ওপৰৰ পৰা আমি যেতিয়া ওপৰলৈ লাহে লাহে ওপৰলৈ উঠি আহিছোঁ নহয় দেখিবলৈ ইমানেই ধুনীয়া লাগিছে নহয় গোটেই জেগাখিনি আৰু আমি যিদিনা গৈছিলোঁ যে সেইদিনা উইকেণ্ড আছিলে তো গোটেই মানুহবিলাকে এই প্লেইনখন উৰিছে নহয় দেখিছে ইয়াত কি কৰিব জানে মানুহখিনি প্লেইনেদি ওপৰলৈ যায়গৈ তাৰপিছত ওপৰৰ পৰা হেৰি পেৰাচুটটো দি পিনে যে নামে যে সেইটো কৰি আছেগৈ মানে ওপৰলৈ যায় প্লেইনেদি তাৰপিছত লাহেকৈ আকৌ পেৰাচুটেদি তললৈ নামে তাৰপিছত আৰু তলত এইবিলাক যিবিলাক মানে বোটবিলাকত সৰু সৰু ইয়ট নে কি বুলি কয় ইয়ট বুলিয়ে ক'ব নেকি তাত মানুহবিলাকে পুৰা পাৰ্টি কৰিছে এনজয় কৰিছে উইকেণ্ড থকাৰ কাৰণে মানে উইকেণ্ডৰ দিনত যে এই জেগাডোখৰ পুৰা ভিৰ থাকে মই আগতে গম পোৱা নাছিলোঁ আমাৰ মাতোবাহঁতো এবাৰ আহিছিলে তাই ভিডিঅ' দিছিলে দেখিছিলেনে তাহাঁতিও ইয়ালৈকে আহিছে আৰু এইটো দেখিছে এইটো পাম জুমেৰা বুলি কয়
এটো হৈছে দুবাইয়ে যে আৰ্টিফিচিয়েল কৰি যে এটা দ্বীপ বনাইছে বুলি কৈছিলে মানে দ্বীপ দ্বীপৰ নিচিনাই হ'ব এটো মহাকাশৰ পৰাও দেখি থাকে আপোনাৰ পামজুমেৰা বুলি কয় ইয়াত আপোনাৰ হোটেল আছে 7 ষ্টাৰ হোটেলখনো আছে তো এহেদম পুৰা মহাকাশৰ পৰা যে এই দ্বীপটো দেখি থাকে আৰ্টিফিচিয়েলি বনোৱা হয় এটো আমি ইয়ালে মানে পামজুমেৰালৈ যোৱা নাই ইয়ালৈ যাব পাৰে আপোনাৰ তাত মানে বিচত ধৰি লওক আপুনি এনেকৈ বহিবগে পাৰে কিন্তু তাত এনেকুৱা এক্টিভিটি কৰা তেনেকুৱা কোনো নাই আৰু কিন্তু ওপৰৰ পৰা যে চাই পিনে ইমানেই ভাল লাগিছিলে নহয় জেগাখিনি মানে তললৈ নামিবলৈকে মন যোৱা নাই কিন্তু আমাৰ টাইম হৈ গৈছিলে যে লাহে লাহে আকৌ তললৈ নামি আহিলে